নমস্কাৰ, মই মজিদ। এইবাৰ কালিকা লাগিছে ভাৰতীয় ৰেলৱেত। অসম অভিমুখী আন এক ৰেল ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে আৰু এই ভয়ংকৰ দুৰ্ঘটনাত ইতিমধ্যে 4জন লোকৰ মৃত্যু হৈছে, লগতে আহত হৈছে 25জনৰো অধিক লোক। অসম অভিমুখী এই ৰেলখন দুৰ্ঘটনাত পতিত হৈছে উত্তৰ প্ৰদেশত আৰু এই ঘটনা সন্দৰ্ভত সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। অসম অভিমুখী যাত্ৰীবাহী ৰেল ভয়ংকৰ দুৰ্ঘটনাত পতিত আৰু এই ভয়ংকৰ ৰেল দুৰ্ঘটনাত 4জন লোকৰ থিতাতে মৃত্যু হৈছে, লগতে আহত হৈছে 25জনৰো অধিক যাত্ৰী। ভয়ংকৰ দুৰ্ঘটনাত পতিত অসম অভিমুখী যাত্ৰীবাহী ৰেল। ডিব্ৰুগড় অভিমুখী যাত্ৰীবাহী ৰেলৰ 15টা ডবা লাইনচ্যুত হৈছে আৰু এই ভয়ংকৰ ৰেল দুৰ্ঘটনাত 4জন লোকৰ মৃত্যুৰ খবৰ আহিছে। 15 নহয় ইয়াতে 25 হ'ব, 25জনৰো অধিক যাত্ৰী গুৰুতৰভাৱে আহত হৈছে। উত্তৰ প্ৰদেশৰ বন্দা ষ্টেচনৰ সমীপত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাত পতিত হৈছে চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ ৰেল। ঘটনাস্থলীত ইতিমধ্যে উদ্ধাৰকাৰী দল উপস্থিত হৈ আৰম্ভ কৰিছে উদ্ধাৰ অভিযান আৰু আহত কেইবাজনক হাস্পাতালত প্ৰেৰণ কৰা হৈছে বা হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আৰু এই ঘটনাক লৈ ৰেল বিভাগে তদন্ত ঘোষণা কৰিছে।